নমস্কাৰ বন্ধুসকল, মই মাধৱ দাসে অসমীয়া ক্ৰিয়েটৰ টেক্সৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকে জানেনে ফেচবুকতো পইচা উপাৰ্জন কৰিব পাৰে। ফেচবুকত এজন মানুহে প্ৰায় ইউটিউবত যেনেদৰে হাজাৰৰ পৰা একদিনত লাখলৈ উপাৰ্জন কৰিব পাৰে, ঠিক তেনেদৰে আপোনাৰ ফেচবুকতো আপুনি হাজাৰৰ পৰা লাখলৈকে উপাৰ্জন কৰিব পাৰিব। তেনেহ'লে বন্ধু বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভ কৰাৰ আগতে আপোনাক এটা অনুৰোধ কৰিম, ভিডিঅ'টো আপুনি শেষলৈকে চাব। আৰু যদি আপুনি আমাৰ চেনেলত প্ৰথমবাৰলৈ আহিছে তেতিয়া আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। আমি অসমীয়াত এনেধৰণৰ প্ৰায় ভিডিঅ' এৰি থাকোঁ। আপুনি ইউটিউবত চেনেলক কেনেদৰে মনিটাইজিং কৰে, কেনেদৰে চেনেল চলায়, কেনেদৰে চেনেল খুলিব পাৰে, বহুত হিন্দী ভাষাত, ইংলিছত বহুতত পাই যাব। কিন্তু অসমীয়া ভাষাত মই ভাবিছোঁ এনেধৰণৰ চেনেল বহুত কম আছে। সেইহেতুকে আমাৰ প্ৰত্যেকজন অসমীয়াৰ সুবিধাতে এই চেনেলটো আমি খুলিছোঁ। গতিকে আপোনালোকে এই চেনেলটোক ছাবস্ক্ৰাইব কৰক আৰু আগবাঢ়ি নিয়াৰ কাৰণে আপোনালোকে সহায় কৰি এটা লাইক বুটাম টিপি দিয়ক। আৰু মই অনুৰোধ কৰিম আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। যদি ভাল পায় আপোনালোকে আৰু 10জনক লৈ এই ভিডিঅ'টো পঠিয়াই দিব। বন্ধুসকল, আপোনালোকে প্ৰফাইলছত গৈ আপোনাৰ ছেটিংছত যাব। ছেটিং গৈ আপুনি 3 ডটৰ যি বুটাম দেখিব তাত আপুনি টেপ কৰি দিলে এনে এখন চাৰ্ট আহিব। এই চাৰ্টখনত আপুনি তললৈ দেখিব যে চাৰ্চৰ তলত দেখিব টাৰ্ণ অফ প্ৰফেশ্যনেল মোড। যদি আপোনাৰ টাৰ্ণ অন প্ৰফেশ্যনেল মোড আছে তেতিয়া আপুনি তাক অন কৰি দিয়ক। তাৰপিছত এডিটত গৈ আপোনাৰ বায়'ডাটা ভৰাওক, ডিটেইলছ ভৰাওক, প্ৰফাইলছ আপুনি কেনেধৰণৰ ভিডিঅ' বনায় বা কি কৰে আপুনি আপোনাৰ কেটেগৰীটো ইয়াত ছিলেক্ট কৰিব। তাৰপাছত আপুনি কি কাম কৰে তাক ইয়াত আপুনি পেঞ্চিলডালত গৈ এডিটিং কৰি আপুনি লিখি দিব। তেনেদৰে সম্পূৰ্ণখিনি ভৰ্তি কৰি ল'ব। বন্ধু বেক আহি আপুনি ভিউৱাৰ্ছত টেপ কৰিলে, চকু নিচিনা যিটো আছে তাত টেপ কৰিলে আপুনি আপোনাৰ প্ৰফাইলছটো বেলেগে কেনেধৰণে দেখিব সেইটো আপোনাৰ ইয়াত দেখুৱাই দিয়ে। যেনেকৈ মোৰ 5.4K ফলোৱাৰ্ছ আছে আৰু মোৰ প্ৰফাইলছত মই কি ভিডিঅ' এৰিছোঁ, কি ষ্টেটাছ দিছোঁ সকলোবোৰ পাব। আপোনাৰ প্ৰফাইললৈ বেক আহি আপুনি চিফ ডেস্কবৰ্ডত টাচ কৰক। তেতিয়া দেখিব আপোনাৰ কেইটা ষ্টেপ ইয়াত আপোনাৰ ভৰ্তি কৰিব বাকী আছে। মোৰ এতিয়া 2টা ষ্টেপ বাকী আছে। 7টা ষ্টেপ ইয়াত সম্পূৰ্ণ কৰিলে আপোনাৰ প্ৰফাইলছটো কমপ্লিট হ'বগৈ। মোৰ ইয়াত এতিয়া এইটো এড ডিটেইলছ ভৰাব আছে। আপুনি মোৰ ডেছক্ৰিপশ্যনত লিখিবলগীয়া আছে মই কেনেধৰণৰ ভিডিঅ' বনাওঁ, কি কৰোঁ, সেইবোৰক লৈ আপুনি ইয়াত লিখিব পাৰে। আপোনাৰ বিষয়ে যিকোনো দুআষাৰ ইয়াত আপুনি যিকোনো ভাষাত লিখি ৰাখিব পাৰে। আপোনাৰ প্ৰফাইলছটো চালে মানুহে এই কথাবোৰ আপোনাক দেখা পাব। বন্ধু মই মোৰটো লিখি ল'লোঁ। আপোনালোকে আপোনালোকৰ মতে কি লিখিব বিচাৰে লিখি ল'ব। সেইটো মই এইধৰণে হিন্দীত আৰু ইংৰাজীত নিজৰ লিংকটো দি কিনি ইউটিউব চেনেলৰ লিংকটো দি লিখি ল'লোঁ। ইয়াত 255তকৈ ওপৰত আখৰ নবহে, সেইকাৰণে আপুনি ইয়াত জোখৰ কথাকেইটা, মূল কথাকেইটাহে লিখিব। যিটো কথাতে আপুনি কেনেধৰণে ভিডিঅ' এৰে কি কৰে সেইটো মানুহে বুজি পায় যাতে। ইয়াত আখৰ বেছি হৈছে কাৰণে এইটো ছেভ হোৱা নাই। আকৌ ইয়াত অলপ আখৰ কম কৰিব লগা হৈছে, সেইবোৰ কাটি কুটি লৈ অলপ আখৰ কম কৰি লওঁ। মূল কথাখিনিহে লিখোঁ। মোৰ বায়'ডাটা মোৰ ভৰোৱা হৈ গ'ল, ইয়াত ছেভ হৈ গ'ল। এতিয়া আহিলে আপোনাৰ চেক ইম্পৰ্টেণ্ট ছেটিংছ। যিবোৰ আপোনাৰ ইম্পৰ্টেণ্ট ছেটিংছ সেইবোৰ আপুনি চেক কৰি ল'ব। চেক কৰি লওক। তাত ইয়াত টেপ কৰক। ইয়াত আপোনাৰ প্ৰাইভেচি যিবোৰ চেকআপ কৰিবলগীয়া থাকে সেইখিনি আপুনি ইয়াত চেকআপ কৰি কমপ্লিট কৰিব লাগে। হু কেন চি ইয়ৰ শ্বেয়াৰ, কোনে তোমাক শ্বেয়াৰ কৰিব পাৰে, কোনে তোমাক চাব পাৰে, কোনে কি চাব পাৰে তোমাৰ প্ৰফাইলত গৈ, সেইখিনি ইয়াত দিব। সেইখিনি আপুনি ছেটিং মিলাব লাগিব। এটা তাত গৈ আপোনাৰ তাত ছেটিং আহিব। যেনে খুৱাই দিছোঁ এটা, প্ৰথমত গ'লোঁ, প্ৰথমটোত ইয়াত আহিলে এনেধৰণে প্ৰফাইল ইনফৰমেশ্যন, অডিয়েঞ্চ এণ্ড ব্লকিং, এইখিনিৰ ভিতৰত কোনে কোনে কৰিব পাৰে। এতিয়া আপুনি কণ্টিনিউ টিপক। বন্ধু ভিডিঅ'টো অলপ ফাষ্ট কৰিব লাগিব, স্পীড কৰি দিব লাগিব। মোৰ নেটৰ অলপ প্ৰব্লেম আছে কাৰণে বেয়া নাপাব। ইয়াত আপোনাৰ নম্বৰ কোনে চাব পাৰে বা বেলেগক দেখুৱাব মন নাই সেইটো আপুনি ইয়াত গৈ পাব্লিক, ফ্ৰেণ্ডছ, টু ফ্ৰেণ্ডছ, অনলি মে, ক্লিয়াৰ ফ্ৰেণ্ড, ইভি অন, এইবোৰ আপুনি ইয়াত ছেটিংছ মিলাই ল'ব। মই এইবোৰ ছেটিংছ মিলাই লৈছোঁ। মিলাই লৈ আপোনালোকেও তেনেধৰণে মই যেনেকৈ মিলাই গৈছোঁ তেনেকৈ মিলাই থাকক। গোটেইখিনি দেখুৱাই থাকিলে আপোনাৰ ভিডিঅ'টো বহুত দীঘল হৈ যাব, সেইটো মই অলপ স্পীড কৰি দিছোঁ। আপোনালোকে সেইখিনি ভালদৰে ধ্যান দি চাই যাব, অলপ শ্ল' কৰি হ'লেও চাই যাব।
বন্ধুসকল, যিহেতু আপোনালোকৰ ফেচবুকটো প্ৰফেশ্যনেল অন কৰি দিয়াৰ লগে লগে আপুনি ফেচবুকৰ এজন ইম্পৰ্টেণ্ট ব্যক্তি হৈ পৰে। সেই হেতুকে আপোনাৰ যিবোৰ ছেটিংছ মিলাব লগা হয়, আপোনাৰ পুৰণা যিবোৰ ভিডিঅ' হয়, সকলোখিনি আপুনি চালি জাৰি বাছি ৰাখিব। কোনে কি চাব পাৰে, কোনে কমেণ্ট কৰিব পাৰে, আৰু ইভি অন কৰি দিয়াৰ লগে লগে বা পাব্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এড্ৰেছ, আপোনাৰ ফোন নম্বৰ সকলো পাব্লিকে পাই যাব পাৰে। সেয়েহেতু আপুনি এইখিনি পুৰাওঁতে সম্পূৰ্ণ ভালদৰে পুৰাব। আৰু এটা কথা মনত ৰাখিব, যিহেতু প্ৰফেশ্যনেল হৈ গ'লে আপুনি যিকোনো ভিডিঅ' এৰোঁতে গুগলৰ মেটাৰ যিবোৰ টাৰ্ম এণ্ড কণ্ডিশ্যন আছে, সেইখিনি অসমীয়াত আপুনি কপি কৰি নি অসমীয়াত গৈ পঢ়ি ল'বগৈ ট্ৰান্সলেশ্যন কৰি। যিহেতু যেহাই তেহাই আপুনি কৰি দিব, তেতিয়া আপোনাৰ বিভিন্ন প্ৰব্লেমো হ'ব পাৰে। সেয়েহেতু আপুনি বুজি লৈহে আপোনাৰ ৰান অন অফ কৰিব লগাখিনি কৰিব। মই এইখিনি পটাপট কৰি লৈছোঁ। মই এইটোত আপোনাৰ পাব্লিকত কৰিব নিবিচৰাখিনি দেখুৱাওঁ। এনেধৰণে কৰি গৈ থাকিলে মোৰ সম্পূৰ্ণ ষ্টেপ কমপ্লিট হৈ গ'ল। এতিয়া মোৰ ৰিভিউত যাব। ৰিভিউৰ পৰা যেতিয়া আহিব, তেতিয়া মোৰ ছেটিং মানে মোৰ প্ৰফাইলটো মনিটাইজিং হৈ যাব। ইয়াত আপুনি প্ৰফেশ্যনেল মোডৰ গাইড পাব, ইয়াত ট্ৰলছ পাব মনিটাইজিঙৰ। যেনে মোৰ ষ্টাৰ্ছৰ মনিটাইজিং হৈ আছে। ষ্টাৰ মানে জানে আপোনালোকে যদি ভিডিঅ'বোৰ ভাল পায়, প্ৰয়োজন সাপেক্ষে আপোনালোকে আৰ্থিক সাহাৰ্য পঠিয়াব পাৰে। বোনাছৰ মই এইটো ইলিজিবল হোৱাগৈ নাই, ছাবস্ক্ৰিপশ্যনৰ ইলিজিবল হোৱা নাই। ইলিজিবল হ'লে তাতো পোৱা যাব। এড চেণ্টাৰত মই ইলিজিবল হোৱা নাই। এইখিনি গৈ আপুনি এইবোৰ ছেটিংছ মিলাব। একেবাৰে তলত চাওক হেল্প এণ্ড গাইডলাইন। ইয়াত গৈ আপুনি প্ৰফেশ্যনেল মোড গাইডৰ বিষয়ে আপুনি সঠিককৈ পঢ়ি চাব পাৰে। এইবোৰ আপুনি নাজানে যদি স্ক্ৰীনশ্বট মাৰিব, বুজি নাপালে স্ক্ৰীনশ্বটটো নি আগৰ ভিডিঅ' এটাত যেনেধৰণে দেখুৱাইছিলোঁ, তেনেদৰে টেক্সট স্কেনাৰত স্কেন কৰি তাৰ আখৰবোৰ কপি কৰি নি আপুনি গুগলত হিন্দী টু ইংলিছ বা ইংলিছ টু হিন্দী ট্ৰান্সলেশ্যন মাৰি তাত আপুনি পেষ্ট কৰি তাৰ আপোনাৰ নিজৰ ভাষাত আপুনি তাৰ বিষয়ে ভালদৰে বুজি ল'ব পাৰে। আপুনি পঢ়ি লৈ ভালদৰে চাব পাৰে কি ছেটিংছ মিলালে কি হ'ব পাৰে, সেইখিনি ইয়াত ভালদৰে বুজাই দিব। ফ্ৰেণ্ডছ ফলোৱাৰ্ছ ইয়াৰ বিষয়ে আপুনি তেনেধৰণে পঢ়ি ল'ব পাৰে। এতিয়া আপোনালোকক ফেন এংগেজমেণ্ট বুলি এটা বেজ পায়। এই বেজবোৰ আপোনাৰ ইলিজিবল হ'লে পাই যাব। টপ ফ্ৰেণ্ডৰ এটা বেজ আছে, এটা টপ কমেণ্টৰো বেজ আছে। যদি মোৰ বেজত আপোনাৰ নাম আহিব বিচাৰে, তেতিয়াহ'লে মোৰ টপ ফ্ৰেণ্ড হৈ যাওক আৰু মোৰ প্ৰফাইলছত গৈ আপুনি ফ'ল' কৰি ল'ব। মোৰ টপ ফ্ৰেণ্ড হ'বলৈ চেষ্টা কৰক, ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক, আৰু মোৰ টপ ফ্ৰেণ্ড হৈ মোৰ টপ বেজত নামটো আপোনাক তুলি দিব। আজিলৈ ভিডিঅ'টো ইমানেই। যদি মোৰ ভিডিঅ'বোৰ আপোনালোকৰ যিকোনো সহায় হৈছে বুলি আপোনালোকে ভাবিছে, তেতিয়াহ'লে লাইক এটা কৰি অসমীয়া ক্ৰিয়েটৰ টেক চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি ৰাখক। ধন্যবাদ।